পুয়াই পুয়াই ৰৌতুতে ধৌতু বাতৰি কাকতৰ হেডলাইন আৰু টুইটাৰ একাউণ্টত ইৰাণ ইজৰাইলৰ যুদ্ধ নিমাত ইৰাণ নিমাত ইজৰাইল তেনে কোনে ক'ত কেতিয়া কাক কৰিলে আক্ৰমণ পুৱাই প্ৰথমটো হেডলাইন প্ৰকাশ পালে আমেৰিকাৰ এবিচি নিউজ ৱেবছাইটত ইৰাণৰ সময় অনুসৰি পুৱতি নিশা তিনি বজাত আৰু ভাৰতীয় সময় অনুসৰি পুৱা ছয় বজাত ইৰাণৰ ওপৰত ইজৰাইলৰ আক্ৰমণ আমেৰিকাৰ নিউজ এজেঞ্চিৰ এই বাতৰিৰ পাছতে হঠাৎ খদমদম লাগে বিশ্ব তাৰ পাছতে বিবিচি আলজাজিয়া গ্ল'বেল টাইমছৰ দৰে বাতৰি কাকতে পুৱাই প্ৰাইম নিউজ হৈ পৰিল ইৰাণ ইজৰাইলৰ যুদ্ধ পিছে এই খবৰৰ আঁৰত কোন সঁচা কোন মিছা ইজৰাইলে সঁচাকৈ আক্ৰমণ কৰিছিল নে ইৰাণক নে এয়া কেৱল প্ৰপাগেণ্ডা নিউজ খবৰ অনুসৰি ইৰাণৰ অন্যতম মুখ্য চহৰ আফছানা চহৰত ইজৰাইলৰ অতৰ্কিতে ড্ৰোন আক্ৰমণ কিন্তু ইজৰাইলৰ ৰাজধানী চহৰ টেহৰাণৰ সলনি আক্ৰমণৰ লক্ষ্য হিচাপে কিয় বাছি ল'লে ইজৰাইলে আফছানা চহৰক ইৰাণৰ আফছানা চহৰ হৈছে ইৰাণৰ সকলো প্ৰকাৰ পাৰমাণৱিক শক্তি কেন্দ্ৰৰ মূল আধাৰ আৰু সেইবাবে ইজৰাইলৰ আক্ৰমণৰ মূল লক্ষ্য হৈছে আফছানা চহৰ ইজৰাইলৰ এই আক্ৰমণৰ খবৰ প্ৰকাশ হোৱাৰ লগে লগে ইৰাণৰ নিউজ এজেঞ্চিৰ আক্ৰমণৰ সম্পৰ্কত প্ৰতিক্ৰিয়া ইজৰাইলে পুৱতি নিশা ইৰাণৰ ওপৰত ড্ৰোন আক্ৰমণ কৰাটো সত্য কিন্তু ইজৰাইলৰ প্ৰতিটো ৰকেট আক্ৰমণ আকাশমাৰ্গতে প্ৰতিহত ইৰাণৰ এই খবৰ বিশ্ববাসীক জনালে ইৰাণৰ নিউজ এজেঞ্চিয়ে লগতে তেওঁলোকে প্ৰকাশ কৰিলে আক্ৰমণৰ কিছু দৃশ্য আৰু ছবি কিন্তু আক্ৰমণৰ সম্পৰ্কত বিশ্ববাসীয়ে এতিয়াও আশ্বস্ত হ'ব নোৱাৰাৰ প্ৰধান কাৰণ হ'ল এই বাতৰি লিখা পৰলৈকে আক্ৰমণৰ সম্পৰ্কত কোনো অফিচিয়েল ষ্টেটমেণ্ট নাই ইৰাণ চৰকাৰৰ ফালৰ পৰা লগতে কোনো অফিচিয়েল ষ্টেটমেণ্ট নাই ইজৰাইল চৰকাৰৰ ফালৰ পৰা যাৰ ফলত কেৱল বাতৰি কাকতৰ হেডলাইনৰ আঁত ধৰি আক্ৰমণৰ খবৰক সম্পূৰ্ণ আশ্বস্ত হ'ব পৰা নাই বিশ্ববাসী ইফালে ইৰাণৰ আক্ৰমণৰ খবৰ প্ৰকাশ হোৱাৰ লগে লগে ইৰাণৰ কেৱল ৰাজধানী চহৰ টেহৰাণৰ পৰা বিমান যাত্ৰা খুলি ৰখাৰ লগতে সকলো স্থানৰ পৰা বিমান যাত্ৰাক সামৰিকভাৱে স্থগিত ৰাখিছে ইৰাণে ইফালে ইজৰাইলৰ অন্য এটা নিউজ এজেঞ্চিৰ টুইট হেপী বাৰ্থডে হেমনি অৰ্থাৎ আজি ঊনৈছ এপ্ৰিল ইৰাণৰ চুপ্ৰিম লিডাৰ আয়াতুল্লাহ আলী খেমেনীৰ আজি জন্মদিন আৰু খেমেনীৰ জন্মদিনটোতে ইজৰাইলৰ ফালৰ পৰা খেমনিক জন্মদিনৰ উপহাৰ বুলি ইজৰাইলৰ নিউজ এজেঞ্চিৰ টুইট কিন্তু মূল কথাটো হ'ল এই আক্ৰমণৰ সম্পৰ্কত দুয়োখন দেশ সম্পূৰ্ণ নিমাত পিছে আক্ৰমণৰ খবৰ সঁচাই হওক বা মিছাই হওক আজিৰ দিনটোত ইৰাণ আৰু ইজৰাইলৰ মাজত যে এক বৃহৎ যুদ্ধৰ আৰম্ভণি হৈছে সেয়া কিন্তু চিৰসত্য ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট অসম লাইভ 24